দুলাল বৰাৰ প্ৰসংগ লৈছো আৰু দুলাল বৰাই কোড কেনেদৰে বেংকত লেনদেন কৰিছিল হে তথ্যখিনি ইতিমধ্যে আহি পৰিছে আৰু ভয়ংকৰ তথ্য এক প্ৰকাৰ 420ৰ এটা হিমা থাকে আৰু সেই হিমা ছেৰাই গৈও দুলাল বৰাই কেনেধৰণে এই কাৰবাৰ সমূহ কৰি আহিছিল বিভিন্ন জনক প্ৰৰোচনা কৰি বিভিন্ন জনক ধন দাবী কৰি আৰটিআই নামত গতিকে আৰু এগৰাকী ব্যক্তিয়ে আত্মহনন পৰ্যন্ত কৰিছে সেই অভিযোগৰে তেওঁ এটা অভিযুক্ত হৈ গ্ৰেপ্তাৰ গতিকে আৰু কি কি তথ্য আছে সেই তথ্যখিনি মই জানিবলৈ বিচাৰিছো কোনটো শাখাত কিমান টকা কিমান কোটি টকাৰ লেনদেন কৰিছিল আৰু সেই সকলোবোৰ বিষয় যেতিয়া নির্বাচনী শপতনামা দাখিল করেছিল তেতিয়াও লুকাই থৈছে গতিকে কৰবাত নহয় কৰবাত এই কথাপত্ৰখিনি বহুদিন আগতে পোহৰলৈ আহিবলগীয়া নাছিল নে বিমল হাসক পাপৰি এটা ৰহস্যজনক কথা যে আজিৰ তাৰিখত দুলাল বৰাৰ পৰ্টেল খুলিছে বা কিবা কিবি আছে এটো বেলেগ কথা হয় আমি যিখিনি তথ্য দেখুৱাই আছো এই তথ্যখিনি হল 2019-20 চনত যেতিয়া তেতিয়াৰ বিজেপি চৰকাৰে দুলাল বৰাৰ বিৰুদ্ধে এটা গোচৰ ৰুজু হৈছিল CIDত আৰু সেই CIDটোৰ তদন্তৰ কালত তেওঁ ইতিমধ্যে সামগ্ৰিকভাৱে তেওঁৰ সম্পত্তিৰ মূল্যায়ন বা তেওঁ ইতিমধ্যে কৰা হৈছিল আৰু তেতিয়া তেওঁৰ পত্নী তথা তেওঁৰ জীয়ৰীৰ বেংক একাউণ্টৰ তথ্যখিনি তেওঁলোকে পৰীক্ষা কৰিছিল আৰু কৰোঁতে এই বিশদ পৰিমাণৰ ধনৰ তেওঁলোকৰ লেনদেন ধৰা পৰিছিল আৰু তেতিয়া তেওঁৰ জীয়েকগৰাকী এগৰাকী ষ্টুডেণ্ট 2019-20 চনত তেওঁৰ পত্নী এগৰাকী সমাজ কল্যাণ বিভাগৰ তৃতীয় বৰ্গৰ এগৰাকী কৰ্মী আৰু তেওঁ নিজে এগৰাকী RTI কৰ্মী বুলিয়ে তেওঁ নিজকে পৰিচয় দিয়ে হয় গতিকে RTI কৰ্মী তেওঁৰ পত্নী আৰু তেওঁৰ আচলতে এগৰাকী ছাত্ৰী জীয়েক পূজা বৰা তেওঁলোকৰ ধনৰ যিটো লেনদেন সেই লেনদেন দেখি CID হতবাক হৈছিল লেনদেনৰ তথ্যসমূহ আমি দেখিছোঁ আমি সবিস্তাৰে তাত দিব পৰা নাই কাৰণ এখন প্লেটত সকলো নাহে মই এবাৰ পঢ়ি শুনাই দিব বিচাৰিছোঁ যিহেতু আমি সবিস্তাৰে তাত দিব পৰা নাই যিটো দুলাল বৰা পেন কাৰ্ড নম্বৰ AIWPB89738 তাত হাতীগাঁও চাৰিআলিত এটা বেংক আছে তাত ট্ৰেঞ্জেকশ্যন হৈছে 1,70,972 UBI খানাপাৰাত DBP এছ'চিয়েটছৰ নামত যিটো একাউণ্ট আছে সেই একাউণ্টটোত ট্ৰেঞ্জেকশ্যন হৈছে 72,32,519 টকা দেনা বেংক পূৰ্বৰ বেংক অৱ বেৰোডা বেলতলা ব্ৰাঞ্চ তাত আছে তেওঁলোকৰ এটা একাউণ্ট 1,01,02,62 টকা তাত 226 টকা তাত তেওঁলোকৰ লেনদেন হৈছে ইণ্ডিয়ান অভাৰচিজ বেংকত তেওঁলোকৰ ট্ৰেঞ্জেকশ্যন হৈছে 72,10,354 টকা দীঘলীয়া তালিকা কিমান কম এই মুহূৰ্তত আমি দেখুৱাইছোঁ বাৰু তেওঁ এনেধৰণে DBP এছ'চিয়েট দুলাল বৰা প্ৰাইভেট লিমিটেড এছ'চিয়েটছ আছে তাত তেওঁ ধনৰ লেনদেন হৈছে এইটো বেলেগ কথা যিগৰাকী ছাত্ৰী এতিয়া তেওঁ সেই সময়ছোৱাত হয়তো উচ্চতৰ মাধ্যমিক বা তেওঁ সেই সময়ত হয়তো তেওঁ হাইস্কুলত পঢ়ি আছিল সেই সময়ছোৱাত তেওঁৰ পূজা বৰাৰ যিটো একাউণ্ট আজি পৰা দুদিন পূৰ্বে যিগৰাকী পূজা বৰাই সাংবাদিকক নীতি শিক্ষা পঢ়ুৱাইছিল সেই পূজা বৰাৰ একাউণ্ট দেনা বেংকত যিটো আছে বেলতলা ব্ৰাঞ্চত তাত 38,66,517 টকাৰ লেনদেন হৈছে এগৰাকী ছাত্ৰীৰ একাউণ্টত 38,00,000 টকাৰ লেনদেন আৰু তেওঁ 10,00,000 টকাৰ তেওঁ দেনা বেংকতে ফিক্সড ডিপজিটো আছে আৰু ইণ্ডিয়ান অভাৰচিজ বেংকত 6,34,000 টকাৰ তেওঁ ধন আছে ইয়াৰ সমান্তৰালকৈ যদি আমি বৰ্ণালী দত্ত যিগৰাকী পত্নী বৰ্ণালী দত্তৰ যদি আমি ট্ৰেঞ্জেকশ্যন চাওঁ তেওঁ এগৰাকী সমাজ কল্যাণ বিভাগৰ তৃতীয় বৰ্গৰ সহায়িকা আৰু তেওঁৰ যিটো বেলতলা ব্ৰাঞ্চৰ SBI বেলতলাত একাউণ্ট আছে তাত ট্ৰেঞ্জেকশ্যন 2019 চনতে হৈছিলে 5,00,000 টকা 513,994 টকা খানাপাৰাৰ UBIত হৈছিল 2,82,286 টকা বিজয়া বেংকত তেওঁ যিটো হৈছে বৰ্ণালী এণ্টাৰপ্ৰাইজৰ নামত যিটো একাউণ্ট আছে তাত 1,14,000 দেনা বেংকত যিটো আচলতে বেলতলা ব্ৰাঞ্চৰ একাউণ্ট আছে তাত 52,52,889 টকা গতিকে এই তাৰোপৰি আৰু দুটাত এটা দেনা বেংকতে ফিক্সড ডিপজিট আছে অতিৰিক্ত 10,00,000 টকা দেনা বেংকত তেওঁলোকৰ ট্ৰেঞ্জেকশ্যন ধৰা পৰিছিল 1,65,000 টকা এতিয়া কথাটো হ'ল এইখিনি 2019-20 চনত ধৰা পৰা তেওঁলোকৰ তথ্য ইমানখিনি ধনৰ গৰাকী ক'ৰ পৰা হ'ল ধনৰ উৎস কি হ'ল দৰ্শকসকলে ভাবি ল'ব সেয়া আমি বখানিবলৈ নাযাওঁ কিন্তু মই এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ এইখন হ'ল তেওঁৰ 2021 বৰ্ষত যেতিয়া বোকাখাটৰ পৰা তেওঁ নিৰ্বাচন খেলিছিল তেতিয়া এইখন তেওঁ দিয়া শপতনামা শপতনামাখনত তেওঁ ইতিমধ্যে তেওঁ গোটেই পৰিয়ালৰ সামগ্ৰিকভাৱে গোটেই কথাখিনি দিব লাগে এইখন শপতনামা এইটো প্ৰথম পৃষ্ঠা আমি দেখুৱাইছোঁ প্ৰথম পৃষ্ঠাৰ পিছত এতিয়া আহক
পিস্তাটলৈ এটো দ্বিতীয় পিস্তা ইয়াত দুলাল বৰাই উল্লেখ কৰিছে এটো একেটা পেন নাম্বার যেটো আমি ইতিমধ্যে দেখুৱালো দুলাল বৰাৰ AIWPB89738 দুলাল বৰা ইয়াত তেওঁ টোটেল ইনকাম 16-17 বৰ্ষত দেখুৱাইছে 5,76,750 টকা 17-18 দেখাইছে 8,99,980 টকা 18-19 দেখাইছে 14,96,574 টকা কিন্তু এই আয়ৰ ক্ষেত্ৰত পত্নীৰ নীল পত্নীৰ যিটো খিতান আছে পত্নীৰ খিতানটোত আয় নীল দেখুওৱা হৈছে জীয়েকৰ যিটো খিতান আছে জীয়েকৰ খিতানটোত নীল দৰ্শকসকলে চালে গম পাব যে কেনেধৰণে নীল বুলি তেওঁ দেখুৱাইছে যদি তেওঁৰ 19-20 বৰ্ষত যদি CIDৰ তদন্তত তেওঁলোকৰ এই একাউণ্ট ধৰা পৰিলে আৰু তেওঁৰ একাউণ্টত লাখে লাখে টকা কিন্তু শপতনামাত তেওঁ মিছা কিয় মাতিছিল তেওঁ নিৰ্বাচনৰ নিৰ্বাচন আয়োগক যি শপতনামা দাখিল কৰিছিল তাত মিছা কিয় মাতিছিলে দুলাল বৰাই তেওঁ ভুল তথ্য দি নিৰ্বাচন আয়োগক জানো বিপথে পৰিচালিত কৰা হোৱা নাছিল দুলাল বৰাই যদিহে তেওঁ ইমানখিনি ধন আছিল সেয়া যে তেওঁ যদি সেইখিনি কলা ধন নহয় তেতিয়াহ'লে তেওঁ কিয় পত্নী আৰু তেওঁ জীয়েক পূজা বৰাই নামত থকা একাউণ্টৰ সবিশেষ তেওঁ কিমান ধন আছে ক'ত জমা আছে কি কোনটো বেংকত কিমান আছে তেওঁ গহনা কি আছে তেওঁ কিমান টকা ইনকাম টেক্স দিয়া আছে সকলো ধনৰ সবিশেষ দিব লাগে কিন্তু পত্নী আৰু জীয়েকৰ তথ্য কিয় লুকুৱা হ'ল এই প্ৰশ্নটোৰ উত্তৰ এতিয়া কাৰো ওচৰত নাই ইতিমধ্যে তাৰ পিছতো দুলাল বৰাৰ যিখিনি গোচৰ ৰুজু হৈছে দুলাল বৰাৰ বিৰুদ্ধে সেই ৰুজু হোৱা গোচৰবিলাকৰ সবিশেষ দিব লাগে তাতো দুলাল বৰাৰ বিৰুদ্ধে 34টা গোচৰ ৰুজু হৈ আছিল কিন্তু দুলাল বৰাই গোচৰ দিলে 6টা নে 7টা গোচৰৰ তথ্য দিলে বাকী গোচৰসমূহৰ তথ্য দুলাল বৰাই কিন্তু শপতনামাত দিয়া নাছিল এতিয়া কথাটো হ'ল দুলাল বৰাই এই মিথ্যাচাৰৰ আশ্ৰয় কিয় ল'ব লগা হ'ল দুলাল বৰাই যদি ইমান বিশাল পৰিমাণৰ ধন সেয়া সঁচাকৈ সেয়া কলা ধন নহয় তেতিয়াহ'লে সেই ধনৰ যদি উৎস তেওঁৰ যথোপযুক্তভাৱে দেখুৱাব পৰা অৱস্থাত আছিল দুলাল বৰাই দেখুওৱা নাছিল কিয় এই প্ৰশ্নটোৰ উত্তৰটো আটাইতকৈ ৰহস্যজনক দুলাল বৰাৰ পৰিয়ালটো বিপদত পৰিব বিমল দুলাল বৰাৰ পূৰ্বতে দিয়াত লগত আৰু এটা প্ৰসংগ আহে সেই সময়ছোৱাত দুলাল বৰাৰ দুটাকৈ বাসগৃহ ভঙা গৈছিল নীতি বৰ্হিভূতভাৱে চৰকাৰী ভূমি বেদখল কৰি তাত ঘৰ বনোৱাৰ অভিযোগত তেওঁ ঘৰ সেই সময়ত এভেকশ্যন কৰা হৈছিল ঘৰ উচ্ছেদ কৰা হৈছিল কিন্তু সেই স্থানতে আজি আকৌ ঘৰ বনাই আছে যদি ভূমিখিনি চৰকাৰী আছিল যদি তেওঁ নীতি বৰ্হিভূতভাৱে তাত ঘৰ বনাইছিল তেওঁ এটা ঘৰ ভঙা গৈছিল সেয়া অনুমোদন নাছিল যিটো ৰুক্মিণী গাঁও ঘৰ আছিল সেইটো তেওঁ চৰকাৰীভাৱে তেওঁ তাৰ যিখিনি যিখিনি অনুমোদন ল'ব লাগে তেনেধৰণৰ এটা RCC ঘৰ বনোৱাৰ ক্ষেত্ৰত GMC GMDAৰ পৰা সেই অনুমোদন নাছিলে সেই ঘৰটো ভাঙি দিবলৈ উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিছিল কিন্তু তেওঁ কইনা ধৰাৰ যিটো ঘৰ আছিল তাত কিছু চৰকাৰী ভূমি তেওঁ দখল কৰি থোৱাৰ অভিযোগ আহিছিল যদি সেই অভিযোগখিনি সত্য তেতিয়াহ'লে আজি আকৌ সেই ঘৰটোতে তেওঁ কেনেদৰে এতিয়া তেওঁ বাস কৰিব পাৰে সেই ঘৰটো পুনৰ কেনেদৰে নিৰ্মাণ কৰিব পাৰে কাৰ আশীৰ্বাদ আছে যদি ইয়াৰ পূৰ্বৰ চৰকাৰখনে যিখিনি তথ্যৰ ভিত্তিত তেওঁক আচলতে সেইখিনি চৰকাৰী ভূমি বুলি তেওঁলোকে পাইছিল আজি এতিয়া চৰকাৰখনে কিয় নাপায় এতিয়া চৰকাৰখনে কিয় সেইটো আকৌ তেওঁক বনাবলৈ অনুমতি তাত প্ৰদান কৰিলে সকলো ৰহস্যজনক যে ক'ৰবাত নহয় ক'ৰবাত দুলাল বৰাৰ আঁৰত কোনোবা এটা শক্তিশালী চক্ৰ আছে যাক আচলতে দুলাল বৰাই ক'ৰবাত নহয় ক'ৰবাত ব্লেকমেইল কৰি নিজৰ হাতলৈ আনক বা দুলাল বৰাই বিভিন্ন কাৰণত তেওঁ নিজে সেই লোকজনৰ লগত ভালেই হওক বা তেওঁক চক্ৰান্ত কৰি নিজৰ হাতোৰাত বন্দী কৰি ৰাখিছে এনেধৰণৰ কিবা এটা হৈ আছে যিটো কাৰণে দুলাল বৰাক আজি তাৰিখত একাংশ চৰকাৰী বিষয়াৰ বাবে অন্ততঃ দুলাল বৰা ত্ৰাস দুলাল বৰাৰ নাম ল'লে অন্ততঃ চৰকাৰী যিসকল বিষয়া আছে আমোলা আছে তেওঁলোকৰ মাজত মনত এটা মানে শংকা এটা আশংকা তেওঁলোকে দেখা দিয়ে আৰু এই আশংকাটোৰ বাবে দুলাল বৰাই সহজে এনেদৰে ধন ঘটাৰ এটা ৰাস্তা উলিওৱাৰ অভিযোগ আছে গতিকে এই ক্ষেত্ৰত দুলাল বৰাৰ যিখিনি তথ্য CIDয়ে ইতিমধ্যে তেওঁলোকৰ বিভাগীয় তদন্তত লাভ কৰিছিল সেই তথ্যখিনিৰ ওপৰত ভিত্তি কৰি CIDয়ে তেতিয়াই 2020 চনতেই গৃহ বিভাগক জনাইছিল যে দুলাল বৰাই এই কথা অসম আৰক্ষীয়ে তদন্ত কৰিব নোৱাৰিব গতিকে এইটো ইডিক দি দিব লাগে এইখিনি ইনকাম টেক্সত দি দিব লাগে কিন্তু ৰহস্যজনকভাৱে ইনকাম টেক্স আৰু ইডিলৈ সেই সময়ৰ গৃহ বিভাগৰ পৰা লিখা পত্ৰকেইখন ইডি গৈ নাপালেগে ৰহস্য ভাবক কেনেকুৱা এটা চক্ৰান্ত ভাবক ৰাজ্যৰ গৃহ বিভাগৰ তৰফৰ পৰা দুখনকৈ পত্ৰ লিখা হ'ল এখন ইনকাম টেক্সলৈ আৰু এখন ইডিলৈ আৰু সেই পত্ৰখন ইডি আৰু ইনকাম টেক্স গৈ নাপালে বাটতে গাইব
তে ভাবি চাওক কোনটো লেভেলত আসলে এইবোৰ তদন্ত হবনে নিশ্চিতভাৱে হ'ব লাগে গৃহ বিভাগৰ পৰা পত্ৰ হেৰাই যাব পাৰে গৃহ বিভাগৰ পৰা অনুমোদন দিয়া পত্ৰ এখন হেৰাই যাব পাৰে এটো কম ডাঙৰ কথা না পাব পাৰে কোনটো বিডাঙৰ কাহিনী হৈছে নেকি এই কাহিনীবিলাক কিয় তদন্ত নকৰে চৰকাৰে চৰকাৰে কথাবিলাক কিয় ভাবি নাচায় কলৈ গল সেই পত্ৰকেইখন যে ইডি পালেগে তাৰ কিবা নিশ্চয়তা অসম চৰকাৰৰ হাতত আছেনে তেওঁলোকে পঠোৱা পত্ৰখন যে ইনকাম টেক্স পালেগৈ তাৰ কিবা নিশ্চয়তা অসম আৰু অসম অসম চৰকাৰৰ হাতত আছেনে অসম চৰকাৰে পৰৱৰ্তী পৰ্যায়ত সেই গোচৰকেইটা কি হ'ল খবৰ কৰা দায়িত্বটো অসম চৰকাৰ আছিলে অসম চৰকাৰে খবৰ কৰিব লাগিছিল যে তেওঁলোকে দিয়া এই তদন্ত কৰিবলৈ কৰা অনুৰোধটো কি হ'ল কৰিলে নে নকৰিলে কি কৰিলে তাৰ ফিডবেক কি কোনো বিষয়াইটো পৰৱৰ্তী পৰ্যায়ত খবৰ নকৰিলে সকলো মনে মনে কিয় থাকিলে মুখ্যমন্ত্ৰীৰ নাম লৈ তেওঁ বিভিন্নজনক মুখ্যমন্ত্ৰীৰ লগত উঠা ফটো দেখুৱাই মুখ্যমন্ত্ৰীৰ ডাঙৰ ফটো তেওঁলোক তেওঁ বিভিন্ন স্থানত লগাই দুলাল বৰাই মানুহৰ মাজত যিটো ত্ৰাস মুখ্যমন্ত্ৰীৰ নাম লৈ ত্ৰাস সৃষ্টি কৰি আছে সেই ক্ষেত্ৰটোত গৈ আজি বিজেপিৰ এজন কৰ্মীয়ে এনেদৰে আত্মহনন কৰিবলৈ বাধ্য হ'ল গতিকে এই কথাবিলাক তাৰ সকলোৱে অন্ততঃ অনুধাৱন কৰা উচিত চৰকাৰী পক্ষই অনুধাৱন কৰা উচিত যে কোনটো পৰ্যায়লৈ এনেধৰণৰ ব্লেকমেলিঙৰ বজাৰ এখন অসমত চলি আছে আৰু সেইখিনি যদি সময়মতে তাক যদি প্ৰপাৰ ট্ৰিটমেণ্ট কৰা নাযায় তেতিয়াহ'লে অনাগত সময়ত ইয়াতকৈ ছাইড এফেক্ট বহুত হ'ব ইয়াৰ ছাইড এফেক্ট বহুত হ'ব বিমল এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ বিস্তৃত তথ্যখিনি আপুনি জনালে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত